নমস্কাৰ বন্ধুসকল, মোৰ চেনেল নিউজ হোম আপডেট আসাম চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা মই নতুন জবটো আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ছাবস্ক্ৰাইব কৰিব লাগে, আৰু কাষতে থকা বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। তো আজি জবটো হ'ল কানাড়া বেংক জব। এই জবটো হ'ল প্ৰভিডেণ্টৰী অফিচাৰ, আৰু পোষ্ট আছে আপোনালোকৰ 800টা। এই জবটো আপোনালোকৰ অনলাইন জব, অনলাইন এপ্লাই কৰিব লাগিব। এই জবটোৰ লাষ্ট ডেট হ'ল 13/11/2018 চন। এই জবটো আপোনালোকে 1 ইয়েৰ ট্ৰেইনিং কোৰ্চ কৰা হ'ব লাগিব, ডিপ্ল'মা, গ্ৰেজুৱেট ডিপ্ল'মা, বেংকিং নহ'লে বেংকিং আৰু ফাইনেন্স, PG, DBF কৰা হ'ব লাগিব আপোনালোকে। এই জবটোৰ আপোনালোকৰ পোষ্টসমূহ ভাগ কৰা হৈছে, কেটেগৰি ৱাইজ ভাগ কৰা হৈছে। টোটেল পোষ্ট আছে 800টা, তাৰ ভিতৰত UR বাবে আছে 404টা, OBCৰ বাবে আছে 216টা, SCৰ বাবে আছে 120টা, আৰু ST বাবে আছে 60টা। এই জবটো আপোনালোকৰ এজ আপোনালোকৰ 20 বছৰৰ পৰা মিনিমাম 30 বছৰ হ'ব লাগিব, লগতে 1 মাহ, 1/10/2018 চনৰ পৰা ধৰা হ'ব। এই জবটো আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব গ্ৰেজুৱেশ্যন, লগতে আপোনালোকৰ 60%ৰ পৰা আপোনালোকৰ 60% থাকিব লাগিব OBC, MOBC আৰু জেনেৰেল কেণ্ডিডেটৰ বাবে, আৰু 55% থাকিব লাগিব ST, SC, PWD কেণ্ডিডেটৰ বাবে। যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। এই জবটো আপোনালোকৰ পাৰ মান দৰমহাত আপোনালোকৰ জব প্ৰাইচ দিয়া হ'ব পাৰ মান দৰমহা। কিছুমানে 23,000 পাব, কিছুমানে 11,000 পাব, কিছুমানে 30,000 পাব। ঠিক তেনেকুৱাকে ইয়াত দিয়া আছে, আপোনালোকে চাই ল'ব ভালদৰে। এই জবটো আপোনালোকৰ এপ্লিকেশ্যন ফিজ ST, SC, ST আৰু PWDৰ বাবে 118 টকা, আৰু বাকী OBC, MOBC বা জেনেৰেল এইবিলাক কেণ্ডিডেটৰ বাবে 708 টকা দিব লাগিব। আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব। এই জবটোৰ ছিলেকশ্যন প্ৰচেছ আপোনালোকৰ অনলাইন অবজেক্টিভ টেষ্ট লোৱা হ'ব, আপোনালোকে কম্পিউটাৰ এক্সাম লোৱা হ'ব, আপোনালোকৰ ইণ্টাৰভিউ, আপোনালোকৰ অনলাইন টেষ্ট লোৱা হ'ব, লগতে আপোনালোকৰ বেংকৰ পাৰ্চনেল ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ মুম্বাইত হ'ব। আৰু এই এপ্লাই হ'ব আপোনালোকৰ অনলাইন এপ্লাই, লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। আৰু ইয়াতো থুলমূলকৈ ভিডিঅ'টো আপোনালোকক থুলমূলকৈ দেখুওৱা হৈছে, www.canarabank.com এই লিংকটো আপোনালোকে 23/10 মাহৰ পৰা আপোনালোকে অনলাইন কৰিব পাৰিব। তো আজি ভিডিঅ'টো ইমানে আছিলে, আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, লগতে বেল আইকনো বজাই দিব, আৰু কিবা ভুল হ'লে কমেণ্ট কৰিব। ধন্যবাদ।